ইয়াতে মানে যে গাইছ এনেকে মানে একদম ভূতেই না কি না একো আতেই নাই মানে একদম এনেকে খুলি চাইছো কোনোৱে নাই নহয় মা কসম খাই কৈছো গাইছ মানে ভূতক মই বিশ্বাসে নকৰোঁ কিন্তু ইয়াত এতিয়া হঠাতে মানে এনেকে ইমান ডাঙৰকৈ কোনোবাই মাৰিলে যেন বাজিলে একদম লগালগ এনেকৈ খুলি ওলাইছোঁ এনেকে একদম মানে এনেকৈ চাইছো কোনোৱে নাই নহয় সদায় মায়ে বুলি মায়ে কৈ আছে মানে সদায় নহয় মানে মাজে সময়ে মাৰি থাকে বোলে এনেকে মানে গাইছ কেৱল মাও ৰুমটোতহে মায়ে এই এইখন খিৰিকীয়ে মায়ে মানে সেইদিনা বাজিছিলে ঘেৰা ঘেৰা অকলে বতাহো দি আছিলে কিন্তু বতাহ বুলি চেক কৰি পিনি সেইদিনাখনি বতাহ বুলি এৰি দিলোঁ মানে আজি একদম বহি থাকোঁতে মই বহি থাকোঁ পূৰা মানে ধাম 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 তিনিবাৰ এনেকৈ মাৰিছে কোন বুলি ফটাফট ওলাইছোঁ মানে সদায় মায়ে কৈ থাকে মানে আজি ধৰা পৰিম বুলি ৰেকৰ্ডো কৈ থৈছোঁ ৰেকৰ্ডটো চাই লওক কোনে নোলালে তাত কিবা বাৰ তাত কৈ পেৰল এক্টিভিটি হ'ব পাৰে নহয় নহয় তাকে এইটো খা বতাহতো নহয় কোন বে একো বতাহ মৰা নাই প্ৰমাণ নেবাজে নেবাজে যি কৰিলোঁ নেবাজেই এনেকৈ এইটো চা এনেই বাজে ধৰি লওঁ এনেকৈ মানুহে লৈ লালোঁ ইমানহে বাজে আকৌ তাতকৈ বেছি নেবাজে ন হয় নাই নেযাবা সেইফালে নেযাবা সেইফালে টানি লৈ যাব মই মানে বিশ্বাসে নকওঁ অঁ মা কেতিয়া কেতিয়া হৈ থাকে এনেকুৱা তাৰমানে মায়ে আৰু দিন মানে মোক কৈছিলে এনেকৈ হৈছে বুলি মই তেতিয়া একদম পৰীক্ষা কৰিলোঁ বতাহত হিললে বুলি মানে মই বাহানা মাৰি দিলোঁ আজি কিন্তু নিজে বহি আছোঁ ইমান ডাঙৰকৈ মানে আহি গ'ল ডম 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 এইটো পলাশ ভাই সুধি চাওক কেনেকৈ বাজিছিলে পলাশ ভাই নাই পিছে পূৰা ভয় লাগি গ'ল মানে আৰু এদিন বোলে এই ৰুমটোতে মানে মোক কোৱা নাছিলে আজি কৈছে ভয় খাম বুলি মানে এই বৌ ভনীয়েক মানে অমিয়ান অমিয়া আছিলে ন সি মানে ইয়াতে শুইছিলে আমাৰ মাহঁতি গাঁৱত আছিলেগৈ ইয়াত অকলে অকলে শুই আছিলে বোলে তেতিয়া সিখন বোলে কৰিলে বোলে তাৰপিছত ইয়াৰ পৰা ওলাই পিনি পলালে বৌ ৰুমত শুই থাকিলেগৈ বাহিৰৰ পালৰ পৰা চাই আহোঁগৈ বলকচোন চেণ্ডেল টেণ্ডেল পিন্ধি পিনি গোট না মোটেই কি ওলাইছে ওলাইছে আৰু তো এইফালে মানে এইখন খিৰিকি দেখিছে এইখন খিৰিকিতে মাৰে মানে নাহিবি দেই কোনোফালে কোনোবা চাই ল'ব লাগিব এইখনত এনেকৈ মাৰিছিলে মানে এনেকৈ ইমানখিনি মানে ইমানখিনিয়ে ডাঙৰ ভিতৰফালেতো আৰু খাটাকৈ বাজে মই পূৰা ওলাই পিনি এখন খিৰিকিৰ পৰা চাইছোঁ মানে এফালে কোনোৱে নাই এফালো এফালো ঐ ভয় ভয় লাগে নহয় তো এতিয়া মানে মই ৰাতি খিৰিকি থিকি খুলি শুই থাকোঁ এনেই তো আজি মানে বন্ধ কৰি ল'ব লাগিব ভালকৈ চাওক বহুতে ভাবিব বতাহ চতাহ কিবা আছিল কিবা মানে মেকুৰী চেকুৰী মেকুৰী চেকুৰী একোৱে নাই আচলতে মানে মই ভূতলৈ একো মানে ভূতক বিশ্বাসে নকৰোঁ একেবাৰে মানে চব লজিক উলিয়াওঁ মানে এই এইটো এনেকৈ এইটো এনেকৈ হ'বই নোৱাৰে এনেকৈ হ'ব মানে এনেকৈ এনেকৈ কওঁ মানে কিন্তু আজি মানে নিজেই বহি থাকোঁতে মানে তো মানে ঘাটাটাকৈ মাৰি দিলে তো এতিয়া মানে ভূত আছে না নাই মানে চাবতো নিবিচাৰোঁ মানে এনে মানে নাই বুলি মই লজিক দেখাওঁ মানে কিন্তু যদি ওলাই দিয়ে মানে এই ওলা বুলি মানে চাবও নিবিচাৰোঁ মানে আৰু আপোনালোকেও ভয় খাই নাই ক'বচোন ভূতলৈ মানে মই ইমান ভয় নাখাওঁ কিন্তু মানে আজি সঁচাকৈ কিবা কি জানো ভূতেই না কি গমেই নাপালোঁ মানে একো